বানমুক্ত গুৱাহাটীৰ পন ব্লেকলিষ্টেড হ'ব কামত গাফিলতি কৰা ঠিকাদাৰ তৎপৰত আৰম্ভ কৰিছে ইতিমধ্যে জিএমচি আৰু জিএমডিএ বানমুক্ত গুৱাহাটী কৰাৰ পদক্ষেপ গুৱাহাটী উন্নয়ন দপ্তৰ পূৰ্বতকৈ হ্ৰাস পাব এইবাৰৰ মহানগৰী কৃত্ৰিম বান ব্লেকলিষ্টেড কৰা হ'ব কামত গাফিলতি কৰা ঠিকাদাৰক গুৱাহাটী মহানগৰীৰ এবাৰ বানমুক্ত কৰাৰ বাবে উঠি পৰি লাগিছে জিএমচি আৰু জিএমডিএ বানমুক্ত গুৱাহাটীৰ বাবে বিভাগৰ লোকসকলৰ সৈতে মন্ত্ৰী অশোক সিংহাল আৰু মেয়ৰ মৃগেন হৰণীয়া মিলিত হৈছে ইখনৰ পিছত সিখনকৈ বৈঠকত পূৰ্বতকৈ কৃত্ৰিম বান হ্ৰাস কৰাৰ বাবে জিএমচিৰ তত্বাৱধানত থকা 151টা নলাৰ আৰম্ভ হৈছে খনন আৰু পুনৰ নিৰ্মাণৰ কাম সমান্তৰালকৈ পি ডব্লিউ বিভাগৰ তত্বাৱধানত থকা 8টা নলাৰ ভিতৰত আৰম্ভ হৈছে 200টা নলাৰ কাম লগতে ভৰলু মৰা ভৰলু লক্ষ্মী জানকে ধৰি 5খনকৈ বাহিনী নৈৰ আৰম্ভ হৈছে খনন কাৰ্য বাৰিষাৰ সময়ত খনন কাৰ্য চলি থকা বাহিনী নৈত তৎকালীনভাৱে নিষ্কাশন কৰা হ'ব জমা হোৱা পানীসমূহ গুৱাহাটী পৌৰ নিগমৰ 5খন নদী আমাৰ ভৰলু বাহিনী মৰা ভৰলু বশিষ্ঠ আৰু কি লক্ষ্মীজান এই 5টাত আমি খনন কাৰ্য কৰিব লাগে আৰু বাহিনীত ইতিমধ্যে কাম আমাৰ আৰম্ভ হৈ গৈছে ভৰলুটো আৰম্ভ হৈছে আৰু ইয়াৰ লগে লগে প্ৰায় আমি 143টা এতিয়ালৈকে 143টা মানে সৰু বৰ নলা চাফ চিকুণ কৰাৰ ব্যৱস্থা গ্ৰহণ আমি কৰিছোঁ আৰু ইয়াৰ লগে লগে ভৰলুৰ গাৰ্ডৰ আমাৰ জিএমচিয়ে বনাই আছে জিএমডিয়ে বনাই আছে আৰু পি ডব্লিউডিৰ পৰাও বিভিন্ন ধৰণৰ নলা নৰ্দমা চাফ চিকুণ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে যিবিলাক ফুটপাথ মানে ডাউন হৈ আছে সৰু মানে চাপৰ হৈ আছিল সেইবিলাকো ওখ কৰি গাঠাৰ কাৰণে পি ডব্লিউডিৰ ব্যৱস্থা গ্ৰহণ কৰিছে ইতিমধ্যে নলা নিৰ্মাণৰ বাবে গুৱাহাটী পৌৰ নিগমৰ ফালৰ পৰা নিবিদাৰ জৰিয়তে কাম আৰম্ভ কৰিছে ঠিকাদাৰসকলে আৰু কামত যদি কোনোবাই গাফিলতি কৰে তেতিয়া হ'ব ব্লেকলিষ্টেড বহু ছিনিয়ৰ অফিচাৰকো আমাৰ 6টা জুনৰ 6জনৰ দায়িত্ব দিছে মনিটৰিংটো খুব ভালকৈ হ'ব আমাৰ কাউঞ্চিলাৰসকলো আছে তেওঁলোকৰ নিজা নিজা কাউঞ্চিলাৰ ৱাৰ্ডত যিখিনি নলা নৰ্দমা চাফা কৰিব লাগে সেইখিনি আমি কৰিব পাৰিম গোটেইখিনি কণ্ট্ৰেক্টৰে খুব ভালকৈ কাম কৰি আছে বুলি আমি আশা কৰিছোঁ যিজন ভাল কণ্ট্ৰেক্টৰ আছে ভালকৈ কৰিব নিশ্চয়কৈ তেওঁলোকক শলাগ ল'ম আৰু যদি কাম নকৰাকৈ এনেই কিবা কি কৰে সেইটোৰ ব্যৱস্থাটো গাফিলতি কৰিলে সেই ধৰণৰ আইনী ব্যৱস্থা হ'ব কৃত্ৰিম বান ৰোধৰ বাবে দুটাকৈ গুৰুত্বপূৰ্ণ বিভাগে জোৰদাৰ গতিত আৰম্ভ কৰিছে কাম কৃত্ৰিম বানৰ দৰে বহু বছৰীয়া এই সমস্যাৰ সমাধানৰ দিশে আগবঢ়া বুলি সকলোৱে আশা প্ৰকাশ কৰিছে কেমেৰাত অঞ্জন ডেকাৰ সৈতে হীৰক জ্যোতিমালাকাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট